নাম ঋষিকা সন্দিকৈ হয়, মোৰ কাজিন ব্ৰাদাৰৰ নাম কৰণজ্যোতি সন্দিকৈ হয়, তেওঁৰ মাদাৰ হয় এক্স সোণাৰী এক্স এম এল এ নবনীতা সন্দিকৈ। যোৱাকালি 31 অগষ্টত এৰাউণ্ড 11:30 কৰণজ্যোতি সন্দিকৈয়ে মোৰ লগত ভাইলেঞ্চ কৰিলে। মই তেওঁৰ ওচৰলৈ সাধাৰণ কথা পাতিব গৈছিলোঁ, কোম্পানী লেবাৰ ৱেজেছৰ কথাৰ বিষয়ে। খালি তেওঁ সাধাৰণ কথালৈ মোৰ ওপৰত হাত উঠালে। হাত উঠাই কেনে তেওঁ মোক যেতিয়া মাৰি থাকোঁতে মোৰ ভাইটিয়ে যেতিয়া ৰখাব গৈছে তেওঁক, তাৰপাছত তেওঁ মোৰ ভাইটিক ধমকি দিছে কি তেওঁ গুলিয়াব বুলি, আই শ্বুট ইউ বুলি ক'লে। তাৰপাছত আকৌ মোৰ সৰু ভণ্টী, মোৰ দুটা ভণ্টী আছে আৰু মোৰ এটা ভাইটি আছে, আমাক গোটেইকেইটাকে থ্ৰেটেন কৰিছে কি আমাক গুলিয়াই দিব বুলি, আৰু ইমান বেয়া ভাষা ইউজ কৰিছে মানে আমি ক'ব নোৱাৰোঁ। আপোনাক হাত দিছিলে? আপোনাক মাৰপিট কৰিছিল? অঁ, মোক থপৰিয়ালে, তাৰপিছত মোক ঠেলি ঠেলি মাথাত ধৰি কেনে মোক ঘৰৰ ওচৰলৈ লৈ আনিলে, তাৰপিছত মোক গেটৰ ওচৰত ঠেলি দিলে। ঠেলাৰ পাছত যেতিয়া মোৰ ভাইটি আহি কেনে ৰখাবলৈ গৈছিলে তেওঁ তেতিয়া তেওঁ মোক ভাইটিক ধমকি দিছে কি থ্ৰেটেন কৰিছে কি মই আপোনাক গুলিয়াই দিম বুলি। আপুনি আৰক্ষী কাক চাপিছিলে নেকি? আৰক্ষী কাক চাপিছিলে নেকি? FIR দিছে নেকি আপুনি? FIR মই দিয়া নাই, বৰ্তমান আমাৰ কেছ এটা চলি আছে, সেইকাৰণে মই ভাবিলোঁ কি আমাৰ ঘৰত বেমাৰীও আছে ন, মই ভাবিলোঁ দুটা কেছ নেলাগে বাৰু, এটা এনেই এটা জাননী এটা দি থৈ দিওঁ থানাত, তাকি ভৱিষ্যত সি যদি আকৌ হাত উঠায় তেনেহ'লে তাৰ ওপৰত ষ্ট্ৰিক্ট একশ্যন লোৱা যাব। কালি বন্দুক উলিয়াই লৈছিলে নেকি? বন্দুক ওলোৱা নাই, খালি হাতটো পাছুৱাইছিলে সি হয় বন্দুক ওলাবলৈ, তেতিয়া আমি ভয় খাই গ'লোঁ, তেতিয়া আমি চবেই ধৰি দিলোঁ আৰু, যদি বন্দুক ওলাই কিনে সি মানে আমি ভয় খাইছোঁ আৰু, থ্ৰেটেন হৈছোঁ তাৰ পৰা, সি ধমকি দিছে। কালি কাজিয়াৰ সূত্ৰপাতটো কি কাৰণে হৈছিলে? কাজিয়া হৈছিলে এনেই সাধাৰণ লেবাৰৰ দৰমহা বিষয়ে, আমাৰ অলৰেডি কেছ চলি আছে সম্পত্তি লৈ, তো মই খালি তাক ক'বলৈ গৈছিলোঁ দাদাক কি দাদা আপুনি আমাৰ লেবাৰ ৱেজেছটো এতিয়ালৈকে কেলৈ দিয়া নাই, তেওঁ ক'লে মই মালিক হয়, তেওঁ গোটেইকেইটা মোৰ ওচৰলৈ পঠিয়াই দিয়া, তাৰপাছত মই লেবাৰ দৰমহাটো দিম। মই ক'লোঁ ঠিক আছে দাদা, খালি কেলৈ মই সদায় প্ৰত্যেকটো বছৰ মই দি আছোঁ, আপুনি হঠাৎ কেলৈ এনেকৈ কৰিলে বুলি। তেতিয়া সি মোক দাদাগিৰি দেখালে, প্ৰথমতে বহুত বেয়াকৈ গালি দিলে, তাৰপাছত সি হঠাৎ হাত উঠাই দিলে মোৰ ওপৰত, তাৰপাছত হাত উঠাওঁতে ময়ো যেতিয়া ছেল্ফ ডিফেন্সত তাক মাৰিবলৈ গৈছিলোঁ, সি মোক ঠেলি কেনে গেটৰ ওচৰত দুলিয়াই দিলে, সেই দুলিয়াই দিওঁতে মোৰ ভাইটিয়ে যেতিয়া দেখা পালে ঠেলি দিলে,